মৰ্নিং সুপ্ৰভাত বন্ধু বান্ধৱীসকল মই আজি ঘৰতে বনোৱা মই যি বনাবলৈ লৈছিলোঁ তাকে আপোনালোককো অকণমান দেখাবলৈ ল'লোঁ আৰু চিম্পল এনেই সকলোৱে বনায় একদম চিম্পল ৰেচিপি আৰু মই এনেকৈ বেঙেনা কাটি লৈছোঁ চাওক কাটি নিমখ পানী তিয়াই থৈছিলোঁ অলপ সময় এনেকৈ ফালি ফালি লৈছোঁ সৰু বেঙেনা খৰুৱা বেঙেনা বুলি কয় এইটো আৰু এনেকৈ কাটি মই তিয়াই থৈ দিছোঁ পানীতে আৰু এইটো মই বেঙেনা বৰা বনাম আৰু এইফালে মই তিতা কেৰেলা ধুই পখালি কাটি কুটি থৈছোঁ অকণমান বেয়াই হৈ গৈছে বাৰু আৰু লগতে আলু এটাও মই বইল মানে বইল কৰিম ইয়াৰ লগতে মই তিতা কেৰেলা পিটিকা বনাম কেনেকৈনো বনাওঁ মইনো কেনেকৈ বনাওঁ তাকে চাই থাককচোন আজি ভিডিঅ'টো শেষলৈকে এয়া বনাম এতিয়া মই যা যোগাৰ কৰি লৈছোঁ আৰু এই বেঙেনাটো মই ফ্ৰাই কৰিবৰ কাৰণে লৈছোঁ অকণমান কৰ্ণফ্লৰ এয়া কৰ্ণফ্লৰ অলপ দি দিম কৰ্ণফ্লৰ অলপ দি দিলোঁ আৰু ইয়াতে দিম এয়া বেচন বেচন আছে মোৰ লগত এই বেচন অলপ দি দিলোঁ একো নাই তেনেই চিম্পল ৰেচিপি আপোনালোকে বনাই খায় মইনো কেনেকৈ বনাওঁ তাকে অকণমান আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ এয়া দি পেলাই মই ইয়াতে মোৰ হিচাপত মই নিমখ অকণ দি ল'ম নিমখ সিমানখিনি দিলোঁ আৰু অকণ দি লওঁ হালধি অকণো দি দিলোঁ আৰু পাৰিলে ইয়াতে অকণমান জলকীয়া গুড়াও দিব পাৰে ইচ্ছাৰ কথা এইটো তেনেকুৱা কথা নাই দিব লাগে বুলি এতিয়া আৰু অকণ বস্তু দিব লাগিব ইয়াতে এইটো ক'লা জিৰা ইয়াতে এনেকৈ দি দিলোঁ আৰু এনেকৈ মিক্স কৰি ল'লোঁ এতিয়া মই ইয়াতে পানী দি বস্তুটো এয়া মিলাই ল'ম ইয়াৰ যিটো হেৰি মই মিক্স কৰি হিচাপত বেছি পনীয়াও কৰিব নালাগে ডাঠো কৰিব নালাগে তাৰ হিচাপত হ'ব লাগে ইয়াতে পাৰিলে অকণমান কালাৰ চালাৰো দিব পাৰে মন কৰিলে মই যেনিবা কালাৰ দিয়া নাই অকণমান কালাৰো দিব পাৰে ফুড কালাৰ এয়া ধুইয়েই থৈছিলোঁ বেঙেনাখিনি এতিয়া ইয়াতে এনেকৈ ডুবাই দিম এয়া বেঙেনা কিটুকুৰা এনেকৈ ইয়াতে এয়া দি দিলোঁ আৰু অকণমান সময় এতিয়া এনেকৈ থাকিব দিম আৰু তাৰপিছত মই তেলত ভাজিম ফ্ৰাই কৰিম ৰেডি মোৰ বেঙেনা ফ্ৰাই খালি ফ্ৰাই কৰিবলৈ বাকী আছে এয়া দেখিছে এনেকৈ অলপ সময় থৈ দিম এয়া মই বইল কৰিম বুলি কৈছিলোঁ যে তিতা কেৰেলা আৰু আলুটো এতিয়া মই ভাততে দি দিম একেবাৰে হৈ যাব তেতিয়া আলুটো এনেকৈ ভাততে দি দিলোঁ আৰু ভাতত দিলে তিতা কেৰেলাটোৰ টেষ্টটো ভাল আহে এনেই যদি পানীত বইল কৰা যায় অলপ পনীয়া পনীয়া হয় ভাল নহয় আৰু ভাততে দিব লাগে তিতা কেৰেলাটো এনেকৈ আৰু তেতিয়া অলপ মানে শুকান শুকান টাইপ হয় পিটিকাটো চাই থাককচোন বাৰু গম পাব সকলোখিনি মই বনাই আছোঁ এনেকৈ ওলটাই পোল্টাই সানি ল'লোঁ এতিয়া মই তেল এয়া গৰম কৰিছোঁ আৰু কেৰাহীত দেখিছেনে তেল গৰম কৰিছোঁ এতিয়া মই ফ্ৰাই কৰিম এটা এটাকৈ এনেকৈ দি দিম তেলতে এটা এটাকৈ মই এনেকৈ ধুনীয়াকৈ দি দিছোঁ আপোনালোকে বনাব এনেকৈ ধুনীয়াকৈ এয়া অলপ সময় হোৱাৰ পিছতে এবাৰ এনেকৈ লৰাই দিব এয়া দেখিছে প্ৰায় হৈছেই আৰু বেঙেনা চব এনেকৈ কেতিয়াবা গৰম গৰম ভাতৰ লগত দুপৰীয়া এনেকৈ খাবলৈ ভাল হয় আপোনালোকেও বনাব আৰু মই ঘৰুৱা বস্তুৱে আপোনালোকক দেখাই থাকোঁ মই যি বনাওঁ যি খাওঁ তাকে আপোনালোকক দেখাবলৈ চেষ্টা কৰোঁ আৰু চাই থাকিব শেষলৈকে ভিডিঅ'টো আৰু মোৰ ভিডিঅ'বোৰ কেনেকুৱানো লাগে কমেণ্ট এটা কৰিবচোন ভাল লাগিব আৰু লাইক শ্বেয়াৰ ছাবস্ক্ৰাইবো কৰি দিব ছাইডতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মোৰ আহিবলগীয়া নতুন ভিডিঅ'বোৰ আপোনালোকে পাই থাকে হৈ গ'ল বেঙেনা চপকেইটা এতিয়া মই এনেকৈ ইয়াতে কাঢ়ি ল'ম এনেকৈ এয়া দেখিছে একদম মচমচীয়া হৈছে দেই মচমচীয়া হৈছে আৰু কৰ্ণফ্লৰ অকণ দিলে ভাল হয় কৰ্ণফ্লৰ অকণ দিবই এনেকুৱা হ'ব আৰু বাকীকেইটাও মই ভাজি লওঁ বেঙেনা চপ ৰেডি হৈ গ'ল দেই এতিয়া ইয়াতে অকণমান চাট মচলা দি দিছোঁ
যিমান পাৰো অকমান চাট মছলা দিছে ইয়া মই যে বইল কৰিছিলোঁ ভাততে দিছিলোঁ দেখিছে তিতা কেৰেলাটো একদম শুকান শুকান হৈছে সেইকাৰণে মই ভাততে দি লওঁ এনেকৈ আৰু ভাতত দিলে বস্তুটো বইল ভাল হয় শুকানো হয় তে ধুনীয়া হৈছে শুকান শুকান এনেকৈ মই আলুটো ভালকৈ সিজিছে এনেকৈ উলিয়াই ল'লোঁ গোটেইখিনি আৰু এতিয়া মই পিটিকাখন বনাম চাওকচোন আপোনালোকে পিটিকাখন দেখিছোঁ ইয়াত দেখিছেনে মিহিমিকে অকণমান পিঁয়াজ কাটি ল'ব ডাঙৰ ডাঙৰকৈ নিদিব যিমান পাৰে মিহিমিকে কাটিবলৈ চেষ্টা কৰিব এয়া হৈ গ'ল মোৰ পিঁয়াজ কটা মই জলকীয়া দুটা এনেকৈ কাটি ল'লোঁ আৰু মন কৰিলে বেছিকৈও দিব পাৰি মই কমকৈ দিছোঁ সেইকাৰণে মই দুটা জলকীয়া দিলোঁ এনেকৈ কাটি ল'লোঁ আৰু গোটেই পিটিকাখনত এতিয়া মই এনেকৈ সানি ল'ম এতিয়া ইয়াতে কেঁচা মিঠাতেল অকণ বেছিকৈ দিব যিমান পাৰে তেতিয়া সোৱাদ লগা হ'ব এয়া মই দি দিলোঁ ইমানখিনি লৈ ল'ব এনেকৈ এয়া মোৰ হিচাপত মই দি দিছোঁ আপোনালোকৰ হিচাপত আপোনালোকে দি দিব আৰু এনেকৈ পিটিকাখন সানি ল'ব আৰু যিমান পাৰে এনেকৈ পিটিকি ল'ব হাতৰে পিটিকিলে বেছি ভাল হয় বহুত মানে ভালকৈ মিলি যায় আৰু চামুচৰে পিটিকিলে গৰম হৈ আছে মই সেইকাৰণে হাত লগাব পৰা নাই এনেকৈয়ে মই চামুচ দিয়ে পিটিকি লৈছোঁ লাষ্টৰ ফাললৈ মই হাত দি গোটেইখিনি ভালকৈ সানি ল'ম হৈ গৈছে ৰেডি প্ৰায় পিটিকা আপোনালোকে খাবচোন তিতা কেৰেলা এনেকুৱা পিটিকাখন বৰ মজা লাগে খাই ধুনীয়া চেণ্ট এটা আহে মোৰ আজি দুইটাই আইটেম ৰেডি আপোনালোকক দেখালোঁ আপোনালোকেও বনাই খাব ৰেডি হৈ গ'ল পিটিকা